প্ৰতিটো হেবিটেটত এক কিলোমিটাৰ বেসাৰ্ডৰ ভিতৰত এখন প্ৰাথমিক বিদ্যালয় থাকিব লাগে আৰু মিনিমাম তাত ত্ৰিছজন ছাত্ৰ ছাত্ৰী থাকিব লাগে আৰু ত্ৰিছজন যদি ছাত্ৰ ছাত্ৰী থাকে তেতিয়াহ'লে তাত দুজন শিক্ষক থাকিব আজি এখন প্ৰাথমিক বিদ্যালয়ত ওৱান টু থ্ৰী ফ'ৰ ফাইভ পাঁচটা শ্ৰেণী আছে এতিয়া পাঁচটা শ্ৰেণীত প্ৰতিটো শ্ৰেণীত যদি দহজনকে পোন্ধৰজনকে বিশজনকে ছাত্ৰ ছাত্ৰী থাকে তেনেহ'লে শ্ৰেণীয়ে প্ৰতি শিক্ষক দিয়াৰ কোনো আপত্তি নাই কিন্তু যদি বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ সংখ্যা ছগৰাকী হয় তাত পাঁচটা কোঠা শ্ৰেণী আছে বুলি পাঁচজন শিক্ষক কেনেকৈ নিযুক্তি দিয়া যাব আজি অসমত ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষকৰ সংখ্যা পি টি আৰ যাক আমি যদি কওঁ এই পি টি আৰ অসমৰ পি টি আৰ ভাৰতবৰ্ষৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ আমাৰ এল পি স্কুলত পি টি আৰৰ সংখ্যা নাইনটিন ইছ টু ওৱান তাৰমানে প্ৰত্যেক ঊনৈছজন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে এজন শিক্ষক আমাৰ আছে এখন এটা এশ মিটাৰৰ দূৰত্বত এখন গাঁৱতে দুটা চুবুৰীত যদি দুখন বিদ্যালয় থাকে ছাত্ৰ ছাত্ৰী ক'ৰ পৰা পাব এতিয়া ছাত্ৰ ছাত্ৰী তাত নাপায় আমি সেইকাৰণে দুয়োখন বিদ্যালয়ক একেলগ কৰাৰ পাছত তাত শিক্ষকৰ সংখ্যাও বাঢ়ি গ'ল ছাত্ৰ ছাত্ৰীৰ সংখ্যাও বাঢ়ি গ'ল গতিকে মাননীয় বিধায়কসকলক মই অনুৰোধ জনাম যে যিখিনি বিদ্যালয় ওচৰা ওচৰিকৈ আছে ছাত্ৰ ছাত্ৰী নাই শিক্ষাক্ষেত্ৰ আঁচনিখন পঢ়ি লৈ সেই শিক্ষাক্ষেত্ৰ আঁচনিৰ অধীনত এই এমালগেমেশ্যনটোক সমৰ্থন জনাব লাগে আমি সেইটো কৰিলোঁ আৰু শিক্ষা সেতুত ছাত্ৰ শিক্ষকৰ উপস্থিতি লৈছোঁ এইবাৰ ৰেচনেলাইজেচনৰ কাৰণেও আমি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আমি ইউজ কৰাৰ কাৰণে আমাৰ ছফ্টৱেৰ সম্পূৰ্ণ হৈ গ'ল এতিয়া ছফ্টৱেৰে কম্পিউটাৰে গোটেই মোৰ বি জিলা এখনৰ বিদ্যালয়সমূহৰ পৰিসংখ্যা লৈ কোন শিক্ষকক ক'ত দিব পৰা যায় ইয়াৰ অংকটো ছফ্টৱেৰে কৰি দিব যিটোৰ ওপৰত যিটোক আমি খালি ফাইন টিউনিংহে কৰিম আমি বিভাগে সেইটোৰ ফাইন টিউনিং কৰিম অৰ্থাৎ যাতে কোনো বিদ্যালয় ৰেচনেলাইজেশ্যনৰ পৰা বাদ পৰি নাযায় আৰু অনাহকত কোনো শিক্ষকক বদলীকৰণৰ দ্বাৰা যাতে মানে তেওঁক হেৰিও কৰা নাযায় এইখিনিৰ কাৰণে আমি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আমি শিক্ষা সেতুত তাত আমি পুনৰ নিয়োগ কৰি ৰেচনেলাইজেচনৰ ব্যৱস্থাও কৰিছোঁ আৰু যিহেতু গোটেই কথাখিনি মানৱীয় আৰু মানুহৰ লগত জড়িত যে এইটো ইনফ্ৰাষ্ট্ৰাকচাৰ গঠন কৰাৰ নিচিনা নহয় ইটা চিমেণ্ট বালিৰ অংক নহয় হিউমেন বিং হিউমেন বিংক বিংক বিভিন্ন জেগাত প্লেচমেণ্ট কৰিব লাগে ইয়াত বহুত ধৰণৰ সুবিধা আছে গৰ্ভৱতী মহিলা এগৰাকীক হঠাৎ বদলি কৰি দিব নোৱাৰি মহিলা এগৰাকীক দুখন নদী পাৰ কৰি পেলাই চৰ অঞ্চল এটাত চাকৰি দিব নোৱাৰি দিব্যাংগ ব্যক্তি এজনক য'ত ত'ত পষ্টিং দিব নোৱাৰি এই মানৱীয় কথাবিলাকো জড়িত হৈ থকাৰ কাৰণে আমি অকণমান লাহে ধীৰে কামখিনি কৰিব লগা হৈছে আৰু লাহে ধীৰে কৰি আমি বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক দিয়াৰ ব্যৱস্থা কৰিছো আৰু এই গোটেই ব্যৱস্থাখিনি আমাৰ যিখিনি আইন এতিয়া আছে ৰাইট টু এডুকেশ্যন এক্ট পেৰেণ্ট এক্ট আৰু তাৰ লগত আমি অসম চৰকাৰৰ যিকেইখন প্ৰভিনচিয়েলাইজেশ্যন এক্ট আছে আৰু তাৰ প্ৰভিনচিয়েলাইজেশ্যন ৰুল আছে সেইখিনিয়ে আমাৰ যথেষ্ট কামখিনি আমি আগুৱাই নি আছো ইয়াৰ কাৰণে আৰু এখন বিলৰ প্ৰয়োজন নাই বুলি মই উপলব্ধি কৰি তেখেতক মই জনাওঁ যে যিহেতু আমাৰ প্ৰতিষ্ঠিত আইনৰ অধীনত কামখিনি হৈয়ে আছে গতিকে এই বিলখন যাতে প্ৰত্যাহাৰ কৰে ধন্যবাদ থেংক ইউ